my dear student. Hope you are fit and fine at your home. Today we are going to discuss the rest of the topics from the arenas of the Cold War. আমি ইয়াৰ আগতে আমি যিমানখিনি আলোচনা কৰিছিলোঁ, যিমানখিনি আমি চাইছিলোঁ, তাত আমি এৰেনাছ অফ দ্য কোল্ড ৱাৰৰ কিছু আমাৰ ৰৈ গৈছিলে, যেনে কোৰিয়ান ৱাৰ, কংগো ৱাৰ, ভিয়েটনাম ৱাৰ, আফগানিস্তান ৱাৰ বা আফগানিস্তান ক্ৰাইচিছ। এইখিনি আমাৰ টপিক ৰৈ গৈছিলে শীতল যুদ্ধ। আৰু যিমানখিনি আছে আজি সেইখিনি আমি আলোচনা কৰিম। যিমানখিনি টপিক আমাৰ ৰৈ গৈছিলে এৰেনাছ অফ দ্য কোল্ড ৱাৰৰ বা যিমানখিনি আমাৰ বাকী আছে সেইখিনি আমি আজি আলোচনা কৰিম, ঠিক আছে। ফাৰ্ষ্ট কোৰিয়ান ৱাৰ। Korean War, basically Korean War is civil war. Basically it was known as a civil war. So before we discuss about the Korean War, we should know about the China's activities. China's activities. In 1949, after the 30 years of struggle, China establishes the socialist concept. A socialist concept through the help of Mao Zedong or under the leadership of Mao Zedong. 1949 চনত যেতিয়া চীনত মাও জেডুঙৰ নেতৃত্বত এখন সমাজবাদী ধাৰণা তাত প্ৰতিষ্ঠিত হৈছিলে। এই সমাজবাদী ধাৰণা প্ৰতিষ্ঠিত হোৱাৰ পিছতে আমি কোৰিয়ান ৱাৰলৈকে এটা দিশ এটা আমি চাবলৈ বা আমি দেখিবলৈ পাম। Korea basically Korea was divided into two parts. One is South Korea, second was North Korea. Or basically Korea was a Asian countries or a part of Asian regions. এছিয়াৰ এটা কি হয়, কোৰিয়া এখন এছিয়াৰ এখন দেশ হয় আৰু এই এছিয়াৰ দেশ হিচাপে কোৰিয়াৰ দুটা ছাইড আছে, এটা হ'ল উত্তৰ কোৰিয়া আৰু এটা হ'ল দক্ষিণ কোৰিয়া। উত্তৰ কোৰিয়া আৰু দক্ষিণ কোৰিয়াৰ মাজত দক্ষিণ কোৰিয়াই কি কৰিছিলে, উত্তৰ কোৰিয়াৰ ওপৰত আক্ৰমণ কৰিছিলে। আক্ৰমণ কৰাৰ পিছত USSR এই দুয়োখন কাউণ্ট্ৰি তাত যিটো আমাৰ দুটা গোট অলৰেডি শীতল যুদ্ধত আমি পাইছিলোঁ, এই দুয়োটাই তাত ইনভলভমেণ্টত সিহঁতৰ আহি গৈছিলে। কেনেকুৱা ধৰণৰ যে USA বেচিকেলি USA feel that USSR and its following countries or its following ideologies basically helped the North Korea to dominate the South Korea. অৰ্থাৎ আমেৰিকাই এটা দৃষ্টিভংগী ধৰি লৈছিলে যে তেওঁলোকে ভাবি লৈছিলে যে দক্ষিণ কোৰিয়াত বা উত্তৰ কোৰিয়াত বা আমাৰ যিখিনি ৰাছিয়া বা সোভিয়েট সংঘৰ আদৰ্শক যিমানবিলাক দেশে ফলো কৰি আছিলে বা যিমানবিলাক দেশ অনুকৰণ কৰিছিলে, সেই দেশবিলাকে লগ হৈ উত্তৰ কোৰিয়াক সহায় কৰিছে আৰু দক্ষিণ কোৰিয়াৰ ওপৰত যাতে আক্ৰমণ কৰিব পাৰে। আৰু ইয়াৰ ফলত গোটেই সাউথ কোৰিয়া, নৰ্থ কোৰিয়া, USSR, USA, UNO, ৰাষ্ট্ৰসংঘ, চীন, এই সকলোবিলাক কাউণ্ট্ৰিয়ে লগ হৈ এখন যুদ্ধৰ নিচিনা পৰিৱেশৰ এটা সৃষ্টি হৈছিলে। আৰু 1953 চনত ইন 1953 এই যুদ্ধৰ বা এই কনফ্লিক্টৰ কি হৈছিলে, শেষ হৈছিলে। এতিয়া কোৰিয়াত যিটো এই ঘটনাটো ঘটিলে যে কোৰিয়াত গোটেইবিলাক সাউথ কোৰিয়া, নৰ্থ কোৰিয়া and South Korea attack North Korea, and USA feel that on that period USA feel that North Korea was supported by the USSR and its following countries. That's why USA demanded a step of UNO over the war between over the attacking period over the attacks of South Korea, over the attacks of USSR. সোভিয়েট সংঘৰ যিটো আক্ৰমণ, ইয়াৰ ওপৰত তেওঁলোকে ৰাষ্ট্ৰসংঘৰ এটা দাবী উত্থাপন কৰিছিল যে ৰাষ্ট্ৰসংঘই ইয়াত হস্তক্ষেপ কৰিব লাগে আৰু ইয়াৰ পৰিণতিত গোটেই সাউথ কোৰিয়া, দক্ষিণ কোৰিয়া আৰু উত্তৰ কোৰিয়া, নৰ্থ কোৰিয়া আৰু সাউথ কোৰিয়াত দুয়োটাৰ মাজত এই যুদ্ধৰ অৱসান ঘটিছিলে। আৰু এই যুদ্ধৰ অৱসানটোত যদি আমি চাব যাওঁ, then we see that the USA and USSR, both the powerful blocs, directly involved in the war. That's why it is called a arenas of a Cold War. আৰু যেহেতু
উত্তৰ কোৰিয়া আৰু দক্ষিণ কোৰিয়াৰ এই যেটো তেওঁলোকৰ যুদ্ধ বা এই যেটো তেওঁলোকৰ এটা অশান্তিকৰ পৰিস্থিতি এই পৰিস্থিতিত আমি দেখিবলৈ পাওঁ USA and USSR দুখন ৰাষ্ট্ৰৰ অৰ্থাৎ আমেৰিকা আৰু সোভিয়েট সংঘৰ দুখন ৰাষ্ট্ৰৰ ইয়াত অন্তৰ্ভুক্ত আমি দেখিবলৈ পাওঁ সেইভাবে আমি ক'ব পাৰো যে এইটো এটা আমাৰ শীতল যুদ্ধৰ এটা অধিকাৰ ক্ষেত্ৰৰ ভিতৰত এইটো পৰে অৰ্থাৎ শীতল যুদ্ধ এনেকুৱা দিশতো বা কোৰিয়ান যুদ্ধ বা কোৰিয়ান সংকট যেটো এইটো তার আমি দেখিবলৈ পাওঁ বেসিক্যালি কোরিয়ান ওয়ার এন্ড কোরিয়ান ক্রাইসিস এন্ড দ্য রিজাল্ট অফ কোরিয়ান ক্রাইসিস impacted over the Vietnam War, over the Congo War. আৰু কংগো আৰু ভিয়েটনামৰ ওপৰতো এই প্ৰভাৱটো পৰিছিলে অৰ্থাৎ এই যেটো কনফ্লিক্ট এই যেটো হিয়তৰ মাজত যুদ্ধ এই যুদ্ধৰ ইম্প্যাক্ট এটা আমি ভিয়েটনাম আৰু কংগোটো দেখিবলৈ পাইছিলো আৰু বেসিক্যালি ইয়াৰ ৰোলটো আছিল চাইনাৰ যেটো তেওঁলোকৰ সোশিয়েলিষ্ট এস্টাব্লিশমেন্ট and USA and USSR involvement এই তিনিটা অৰ্থাৎ আমেৰিকাৰ আধিপত্য সোভিয়েট সংঘৰ আধিপত্য আৰু চীনৰ যেটো সমাজবাদৰ যেটো প্ৰতিষ্ঠা এই তিনিটা ঘটনা লগ হৈ কোৰিয়ান হোক কংগো হোক বা আমাৰ যেটো ভিয়েটনাম আছে এই সকলো বিলাকত আমি এই প্ৰভাৱটো দেখিবলৈ পাওঁ সেইভাবে এই তিনিটাক আমাৰ অধিকাৰ ক্ষেত্ৰৰ ভিতৰত পেলোৱা হৈছে এতিয়া তোমালোকৰ মনত প্ৰশ্ন হ'ব যে মই কিউবান মিসাইল ক্ৰাইসিসটো বহুত ডিটেইলছত বুজাইছো বাকি কিটা অলপ বুজাইছো এইভাবে বুজাইছো কাৰণ আমাৰ কংগো ওয়াৰ কোৰিয়ান ওয়াৰ এইবিলাক আমাৰ ইমান এটা ইম্পৰ্টেন্ট নহয় এইখিনি আমাৰ 1 মাৰ্ক 2 মাৰ্কছৰ কাৰণে কৰবাত আহিব পাৰে কিন্তু কিউবান মিসাইল ক্ৰাইসিস আমাৰ 4 মাৰ্কছৰ বাবে আহে সেইভাবে মই তোমালোকক ডিটেইলছত এইটো বুজাই দিছো আৰু বাকিখিনি এনেই সামাৰি টাইপত অকনমান বুজাই দিছো তাৰ পিছত আৰু এটা আমাৰ আছিল আফগানিস্তান ওয়াৰত আমাৰ বুকত লিখা আছে দা সোভিয়েট ওয়াৰ ইন আফগানিস্তান was a 9-year conflict involving the Soviet Union 9-year conflict involving the Soviet Union supporting the Marxist-Leninist government of the Democratic Republic of Afghanistan against the Mujahideen resistance. অর্থাৎ মুসলিম যেটো কমিউনিটি বা যেটো ইসলামিক কনসেপ্ট এই কনসেপ্টৰ এগেইনষ্টত ইউএসএসআর অলৱেজ 9 ইয়ার্স ইনভলভমেন্ট অর্থাৎ সদায় তেওঁলোকে প্ৰটেষ্ট কৰি আছিল আফগানিস্তানত বিশেষকৈ Afghanistan hey jitu Mujahideen resistance and they are against USSR totally involved and a 9-year conflict involving the USSR against the Mujahideen resistance in Afghanistan. So etu ami dekhiboloi pao the USA viewed that the conflict in Afghanistan as an integral Cold War struggle. So integral Cold War struggle means ইয়াতে ইউএসএ ফিল কৰিছিলে যে সোভিয়েট সংঘই আফগানিস্তানত যেটো মুজাহিদিন ৰেজিস্টেন্সৰ বা মুজাহিদিন যেটো কমিউনিটিৰ এগেইনষ্টত তেওঁলোকে যুদ্ধ কৰি আছে এইটো হল সোভিয়েট শীতল যুদ্ধৰ এটা অংশ এইটো আমেৰিকাই অনুভৱ কৰিছিল আৰু এই অনুভৱৰ ফলত বা ইয়াৰ কনসেপ্টৰ ফলত আমি এটো ক'ব পাৰো যে আমেৰিকাই তাত ইনভলভমেন্টটো তেওঁলোকৰো বিচাৰিছিলে That's why secondly America helped ISI and trained up near about 2000 armies with the help of CIA অর্থাৎ যেটো আমেরিকার CIA যেটো তেওঁলোকৰ সেন্ট্রাল ইন্টেলিজেন্স এজেন্সি অর্থাৎ তেওঁলোকৰ চৰাঞ্চোৱা বিভাগ এই বিভাগটোৱে পাকিস্তানৰ ISI হেল্প কৰিছিল যাতে ৰাছিয়াৰ সেই মুজাহিদিন ৰেজিস্টেন্সৰ এগেইনষ্টত যেটো তেওঁলোকৰ এটাক হেতু তেওঁলোকে কি কৰিব পাৰে প্ৰিভেন্ট বা হেতুক তেওঁলোকে বাধা দিব পাৰে So that's why the war in Afghanistan had to sever military and economic cost for the Soviet Union. আৰু এইটোৱে কি হৈছিল সোভিয়েট ইউনিয়নৰ বাবে এই যেটো তেওঁলোকৰ মাজত কনফ্লিক্ট US and USSR this resulted and this impacted a economic a military issues a military and economic impacted over the Soviet Union or the USSR. আৰু এই যেটো তেওঁলোকৰ মাজত এটা বিৰোধ ভাৱ অৰ্থাৎ এগেইনষ্টত আছিল ওয়ান এগেইনষ্ট টু ইটসেলফ সো এইটো কি কৰিছিল এটা ইম্প্যাক্ট এটা পেলাইছিল কত USSR ৰ ইকোনমিক আৰু মিলিটাৰীৰ ওপৰত সো এইখিনি আমাৰ আছিল কোল্ড ওয়াৰৰ যিখিনি আমাৰ এৰেনাস
Cuban Missile Crisis, details of Cuban Missile Crisis means Cuba was an island basically nearly located from the USA, and USSR tried to establish some military base camp at Cuba to using the Cuba as a spy against the America or the USA, and USA got the information and they informed to UNO to control the USSR and its military base at Cuba. And after that, UNO ordered to USSR to evacuate all the military base camp from the Cuba. So it is the whole scenario is called the Cuban Missile Crisis. So Cuba কি আছিলে যে কিউবা হ'ল এখন নদীদ্বীপ ৰাষ্ট্ৰ যিখন আমেৰিকাৰ হিমামূৰীয়া এখন ৰাষ্ট্ৰ হয় আৰু য'ত সোভিয়েট সংঘই কি কৰিছিলে তাত কিছুমান সামৰিক ঘাটি প্ৰতিষ্ঠা কৰিছিলে কিহৰ বাবে প্ৰতিষ্ঠা কৰিছিলে এই কাৰণে যে যাতে তেওঁলোকে আমেৰিকাৰ বিৰুদ্ধে তেওঁলোকে চৰাং তথ্যপাতি যিমানবিলাক তথ্যপাতি থাকে সেই সকলোবিলাক চৰাং কৈ তেওঁলোকে কি কৰিব পাৰে ল'ব পাৰে বা তেওঁলোকে সেইবিলাক সকলোবিলাক বিচাৰ কৰিব পাৰে সো এইভাবে এটো কোৱা হয় কিউবান মিসাইল ক্ৰাইসিস আৰু কিউবাৰ পৰা যেহেতু তাত মিসাইলবিলাক সামৰিক ঘাটিবিলাক লৈ যোৱা হ'ল সেই ঘটনাটো কোৱা হয় কিউবান মিসাইল ক্ৰাইসিস অৰ্থাৎ কিউবাৰ মিসাইল সংকট Secondly, Berlin crisis. Basically, Berlin was in the city of the Germany, and in the city of Germany, USSR in 1961 establishes or built up a 28 miles long wall at the Berlin city, and this wall was known as the Berlin Wall. আৰু এইখনক কোৱা হয় বাৰ্লিন ওয়াল আৰু এই বাৰ্লিন ওয়ালখন কিয় বনাইছিলে সোভিয়েট সংঘৰ যেটো তেওঁলোকৰ তাত জনসাধাৰণ আছিল বা সোভিয়েট সংঘৰ যিমানবিলাক সমৰ্থনকাৰী আছিল তাৰে লাখ লাখ সমৰ্থনকাৰী আমেৰিকাৰ ফালে বা আমেৰিকাৰ আদৰ্শক সমৰ্থন কৰি হেইটো ফালে গতি কৰিছিল আৰু হেতাক প্ৰতিৰোধ কৰিবলৈ তেওঁলোকে কি কৰিছিল গোটেই বাৰ্লিন সিটিখনৰ এখন 28 মাইল দীঘল এখন দেৱাল এখন বনাই দিছিল আৰু এই দেৱালখন পৰৱৰ্তী পৰ্যায়ত 1989 চনত 1989ত কি হৈছিল দেৱালখন ভাঙি দিয়া হৈছিল আৰু এই দেৱালখন ভাঙি দিয়াৰ লগে লগে আমি ক'ব পাৰো শীতল যুদ্ধৰ অৱসান হোৱা বুলি So Berlin Wall as a symbolic of the Cold War, and in 1989 later we'll discuss about the Berlin end of Cold War. So here in 1989 Berlin Wall was demolished by the USSR and it is called the end of Cold War. So এইখিনি আছিল আমাৰ Berlin crisis তাৰ পিছত ইউৰো এটা Berlin crisis ৰ এটা ইউৰো কনসেপ্ট আছে ইউৰো as a currency as a common currency in Europe. Basically it was provided by the USSR to a common currency eta teoloke nijor eta currency eta bonaisile jate Americar dollar ba kiba eta teolokor jate kono eta impact eta nepelai ba teolokor ba prabhav bistar korbo nuare heibabe teolok eta nijor eta currency bonaisile jitu naam asile euro so eikhini hol amar Berlin crisis তাৰ পিছত অলপমান আগতে মই কলোৱে কোৰিয়ান ওয়াৰ কংগো ওয়াৰ কোৰিয়ানৰ লগত ৰিলেটেড কাৰণ 1949ত চাইনাত সোশ্যালিষ্ট আইডিওলজি এস্টাবলিশ হৈছিল মাও জেডুঙৰ নেতৃত্বত আৰু তাৰ পিছতে কি হৈছিল সাউথ কোৰিয়া আৰু নৰ্থ কোৰিয়াৰ মাজত ফাইট হৈছিল ওয়াৰ হৈছিল বা এটাক কৰিছিল সো এই যেটো এটা ইয়াতে ইউএছ এণ্ড ইউএছএছআৰ আমেৰিকা আৰু সোভিয়েট সংঘৰ তাত ইনভলভমেন্ট আহিছিল আৰু তাৰ ইম্প্যাক্ট এটা আমি কংগোত দেখিবলৈ পাওঁ তাৰ ইম্প্যাক্ট এটা আমি ভিয়েটনামত দেখিবলৈ পাওঁ এই ওভাৰঅল সিনাৰিটো হল এৰেনাস অফ দা কোল্ড ওয়াৰ অৰ্থাৎ শীতল যুদ্ধৰ এটা অধিকাৰ ক্ষেত্ৰ ঠিক আছে ইয়াৰ পিছত আৰু আমি কিটামান আলোচনা কৰিব পাৰিম ইয়াতে যে war in Afghanistan war of Afghanistan means war in Afghanistan basically Soviet Union was 9 years of conflict involving in Afghanistan against the Mujahideen resistance. On this regard, the USA or its intelligence agency, namely CIA, Central Intelligence Agency, trained up the ISI
to protest to control the USSR army in Afghanistan. So it is called war in Afghanistan. এই যেটো তেওঁলোকৰ মাজত কনফ্লিক্ট হৈছিল অৰ্থাৎ আমেৰিকাৰ যেটো CIA আৰু ISR লগত লগ হৈ যেটো সোভিয়েট সংঘৰ আফগানিস্তানত তেওঁৰ সৈন্য বাহিনী বা তেওঁলোকক প্ৰটেষ্ট কৰিছিল মুজাহিদিনৰ এগেইনষ্টত তেওঁলোকৰ যেটো বিদ্ৰোহ সেই যেটো নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিছিল হেতু কোৱা হয় war in Afghanistan. তাৰ পিছত আৰু এটা আমি ক'ব পাৰো যে নামৰ ওপৰত এতিয়া আমি ইয়াত কেইটামান কন্ট্ৰোল পাম বা ইয়াত কেইটামান আমি কথা দেখিবলৈ পাম why cold war was not a hot war শীতল যুদ্ধ কিয় এখন পূৰ্ণাংগ যুদ্ধলৈকে ৰূপান্তৰিত হোৱা নাছিল কিহৰ বাবে হোৱা নাছিল ফাৰ্স্ট নাম্বাৰ 1 পইণ্ট cold war was an ideological conflict it was not a full-fledged war so that's why it is a cold war basically in general words it is called a cold war শীতল যুদ্ধত যেহেতু আদৰ্শগত সংঘাত হৈছিল শীতল যুদ্ধত কোনো ধৰণৰ অস্ত্ৰ প্ৰয়োগ আমি দেখিবলৈ নাপাও সেইভাবে আমি ক'ব পাৰো শীতল যুদ্ধ এখন পূৰ্ণাংগ যুদ্ধ নহয় তাৰ পিছত সেকেন্ড পইণ্ট ইন দা ডিউৰিং দা পিৰিয়ড অফ কোল্ড ওয়াৰ we see the deterrent concept was there deterrent concept basically deterrent concept means to behave as a neutral in the using of arms in the using of nuclear bombs in a war so that is called deterrent so নিবাৰক মানে হৈছে যেতিয়া শক্তিশালী ৰাষ্ট্ৰবিলাকে বা অস্ত্ৰৰে সুসজ্জিত হৈ থকা ৰাষ্ট্ৰবিলাকে যুদ্ধ এখনত অস্ত্ৰ প্ৰয়োগৰ পৰা বিৰত থাকে বা যুদ্ধ এখনত অস্ত্ৰ প্ৰয়োগ কৰিব নিবিচাৰে বা তেওঁলোকে নকৰে তেতিয়া তাক নিবাৰক বুলি কোৱা হয় শীতল যুদ্ধৰ সময়ত আমেৰিকা আৰু সোভিয়েট সংঘৰ দেশবিলাক ৰাষ্ট্ৰ দুখনে অস্ত্ৰৰে সুসজ্জিত হৈ থকাৰ পিছতো তেওঁলোকে কোনো এখন যুদ্ধতে তেওঁলোকে কি কৰা নাছিলে আৰ্মছ ইউজ কৰা নাছিলে আৰু হেতুক নিবাৰক বুলি কোৱা হয় হেতুক নিবাৰকৰ বাবে তেওঁলোকে এটো কৰিছিল Third one, different agreement and treaties was signed between the US and USSR. So NPT, Nuclear Proliferation Treaty, পারমাণবিক নিঃসম্প্রসারণ চুক্তি CTBT, Comprehensive Test Ban Treaty, LTBT, Limited Test Ban Treaty, SALT, Strategic Arms Limitation Treaty, তাৰপিছত স্টার্ট সো এই যিমান বিলাক চুক্তি আছে এখন মিলিটাৰী এগ্ৰিমেন্ট or military treaty so this treaty were made to control the tendency of full-fledged war during the Cold War period. So that's why these agreements were signed between the two powerful blocs. And hence we may say these treaties and these agreements were reflected as a Cold War, reflected the war or the period of 1945 to 1991 war of is called a Cold War. So 1945 পৰা 1991 লৈকে যিমান বিলাক যুদ্ধ হৈছিল এই সকলো বিলাকক আমি শীতল যুদ্ধৰ ভিতৰত এইভাবে ৰাখিছো কাৰণ ইয়াৰ মাজত কিছুমান চুক্তি স্বাক্ষৰ কৰা হৈছিল যাতে শক্তিশালী ৰাষ্ট্ৰবিলাকে কোনো ধৰণৰ অস্ত্ৰ প্ৰয়োগ কৰিব নোৱাৰে সো এইটো এটা আমি ইয়াত ক'ব পাৰো তাৰ পিছত এন্ড অফ কোল্ড ওয়াৰত আৰু এটা আমি কথা ক'ব পাৰো যে যেটো আমাৰ বাৰ্লিন ক্রাইসিস আছিল বার্লিন যেটো ওয়ালৰ কথা কৈছিল মই বার্লিন দেৱাল সো বার্লিন দেৱাল 1991 ত ভাঙি গৈছিল কিয়াৰ বাবে ভাঙি গৈছিল কাৰণ 1989 ত ইউএসএসআৰৰ ইকোনমিক কন্ডিশনটো তেওঁলোকে মডিফাই কৰিব লৈছিল আমি সেকেন্ড চেপ্টাৰত আমাৰ যেটো সেকেন্ড চেপ্টাৰ আছে এন্ড অফ বাইপোলাৰিটি সো তাতে আমি 2 নম্বৰ অধ্যায়ত আমি এই বিষয় আলোচনা কৰিম তেতিয়া কি হৈছিল যে ইউএসএসআৰৰ ইকোনমিক কন্ডিশনটো লো হৈছিল উইক হৈছিল আৰু সেইভাবে তেওঁলোকে কি কৰিছিল জাৰ্মানীত বাৰ্লিন দেৱালখন ভাঙি পেলাইছিল আৰু পেলাই তাৰ পৰা তেওঁলোকে জাৰ্মানীৰ পৰা তেওঁলোক গুছি আহিছিল আৰু সেইভাবে কোৱা হয় এইটোক আমি ক'ব পাৰো যে বাৰ্লিন যেটো দেৱাল ভাঙি দিয়া হৈছিল আৰু সেইটোকে কোৱা হয় এন্ড অফ কোল্ড ওয়াৰ অৰ্থাৎ শীতল যুদ্ধৰ পৰিসমাপ্তি বুলি আমি ক'ব পাৰো
সো এইখিনি হৈছে আমাৰ শীতল যুদ্ধৰ আৰম্ভণি বা শীতল যুদ্ধৰ কিমানবিলাক ঘটনা ঘটিছিলে এই সকলোখিনি এতিয়া তোমালোকৰ বেছিভাগৰ এটা ডাউট হৈ আছে নাম নন এলাইন মুভমেণ্ট গোষ্ঠী নিৰীক্ষণ নীতি সো গোষ্ঠী নিৰীক্ষণ নীতিৰ ওপৰত সিদিনাখন মই অকণমান কৈছিলোঁ সো গোষ্ঠী নিৰপেক্ষ নীতিৰ ওপৰত সিদিনাখন মই কৈছিলোঁ যে আমাৰ 25 members 25 signatory members basically formed a movement or protested against the two ideologies so that's why these two ideologies these two protests this movement was known as NAM non-aligned movement in 1955 at Belgrade 25 Asian countries 25 under third world countries they organized a session at the Belgrade and they formulated some policy they formulated to a policy to stand still as an independent country against the USA and USSR সো হিয়তে এটা কি কৰিছিলে বেলগ্ৰেডত 25খন স্বাক্ষৰকাৰী ৰাষ্ট্ৰ আছে গোষ্ঠী নিৰপেক্ষ আন্দোলনত স্বাক্ষৰ কৰিছিলে আৰু তাত স্বাক্ষৰ কৰা 25খন ৰাষ্ট্ৰই তেওঁলোকে নিজাববীয়াকৈ কি কৰিছিলে তেওঁলোকে বেলগ্ৰেডত এখন সভা অনুষ্ঠিত কৰিছিলে অধিৱেশন আৰু তাতে তেওঁলোকে কেইটামান সিদ্ধান্ত লৈছিলে কেনেকুৱা সিদ্ধান্ত লৈছিলে যে তেওঁলোকে কোনো পুঁজিবাদৰ কোনো সাম্যবাদৰ কোনো আমেৰিকা কোনো সোভিয়েট সংঘ কোনো এখন ৰাষ্ট্ৰক তেওঁলোকে সমৰ্থন নজনায় তেওঁলোকে স্বাধীনভাৱে চলি থাকিব আৰু তেওঁলোকৰ উন্নয়ন তেওঁলোকে নিজাববীয়াকৈ কৰিব তেওঁলোকৰ এই যেটো আন্দোলন তেওঁলোকৰ এই যেটো আমেৰিকা আৰু সোভিয়েট সংঘৰ বিৰুদ্ধে গঢ়ি উঠা মনোভাৱ এইটোক আমি গোষ্ঠী নিৰপেক্ষ আন্দোলন বুলি কওঁ ইয়াতে কৈছে গোষ্ঠী মানে গোটেই এছিয়ানৰ ৰিজিয়নটো বুজাইছে গোটেই এছিয়ান ৰিজিয়ন নিৰপেক্ষ means neutral অৰ্থাৎ তেওঁলোকে আমেৰিকা বা ৰাছিয়া কোনো এটাক পাৰ্সিয়ালি বা তেওঁলোকে ডাইৰেক্টলি সেই এটা আদৰ্শক তেওঁলোকে ফলো নকৰে সেইটো এটা কথা কৈছে তাৰ পিছত আৰু এটা আমাৰ ইয়াতে কনসেপ্ট এটা আছে যে আন্দোলন মুভমেন্ট অৰ্থাৎ তেওঁলোকে যেটো আন্দোলন গঢ়ি তুলিছিল সেইটোকো ইয়াত কোৱা হয় সো এইখিনি কথা গোষ্ঠী নিৰপেক্ষ আন্দোলনত সোমাই আছে ইয়াতে মেইন কথা আছে যে কেনেকুৱা কি ফ্যাক্টৰ কিটামান আছিল যে গোষ্ঠী নিৰপেক্ষ আন্দোলনত কোনে কোনে লিড লৈছিলে হেতু আমি চাব লাগিব সো নাম্বাৰ 1 the leaders of non aligned movement were the Yugoslavia's Joseph Broz Tito Yugoslaviaৰ টিটো আছিল ইণ্ডিয়াছ জৱাহৰলাল নেহৰু আছিল গামাল আব্দেল নাছেৰ আছিল ইজিপ্তৰ এই সকলো বিলাকে এনেকুৱাকৈ কেইজনমান নেতাই লগ হৈ গোষ্ঠী নিৰপেক্ষ নীতিক তেওঁলোকে সমৰ্থন জনাইছিল প্ৰতিখন ৰাষ্ট্ৰৰ পৰা এজন নেতা আহিছিল আহি তেওঁলোকে কৈছিল যে আমি সকলোৱে লগ হৈ আমেৰিকা আৰু ৰাছিয়াৰ এগেইনষ্টৰ আমি প্ৰতিবাদ কৰিম আৰু এই প্ৰতিবাদটো তেওঁলোকে কৰিছিল তেওঁলোকৰ মেইনলি কেনেকুৱা ধৰণৰ সিদ্ধান্ত লৈছিল মই হেখিনি কৰিছো বেসিক্যালি দে ফিল্ড আপ থ্ৰী মেইন পলিচিজ নাম্বাৰ 1 কোঅপাৰেশন বিটুইন দা these 5 states so number 1 region basically cooperation means mutual understanding between the states number 1 policy and it was taken by the NAM or its founding members so গোষ্ঠী নিৰপেক্ষ আন্দোলনৰ তেওঁলোকৰ এটা প্ৰথম যেটো নীতি হল তেওঁলোকৰ যেটো উদ্দেশ্য সেই উদ্দেশ্যটো হল যে তেওঁলোকে কোঅপাৰেশন অৰ্থাৎ তেওঁলোকে কোঅপাৰেট কৰিব সহযোগিতাৰ জৰিয়তে তেওঁলোকে চলি থাকিব Second reason, the psychological pressure caused by the Cold War and its increasing sphere. Orthat, Cold War and its increasing pressure, they totally defeated the pressure of Cold War. They totally defeated the pressure of US and USSR ideologies. So that is the another point, another aim of NAM. So শীতল যুদ্ধৰ পৰা যিমান বিলাক প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হৈছিল বা যিমান বিলাক প্ৰভাৱ তেওঁলোকে দেখাইছিল বা যিমান বিলাক প্ৰভাৱ তেওঁলোকে পাইছিল এই সকলো বিলাক প্ৰভাৱ নোহোৱা কৰাটো গোষ্ঠী নিৰপেক্ষ আন্দোলনৰ আন এটা বৈশিষ্ট্য And the last one, the entry of African nations which were erstwhile colonial in the international sphere.
So third point is they behave as an independent state. They behave as an independent state in the international politics. অৰ্থাৎ তেওঁলোকে ইণ্টাৰনেশ্যনেল পলিটিক্সত বা ইণ্টাৰনেশ্যনেল স্পিয়াৰত ইণ্ডিপেণ্ডেণ্ট কাউণ্ট্ৰি হিচাপে চলি থাকিব কিয় চলি থাকিব স্বাধীন ৰাষ্ট্ৰ হিচাপে চলি থাকিব কিহৰ বাবে কাৰণ যদিহে আমি ভাৰতবৰ্ষক উদাহৰণ হিচাপে লওঁ তেতিয়াহ'লে 1947ত যেতিয়া ভাৰতবৰ্ষই স্বাধীন হৈছিলে সেই স্বাধীন হোৱাৰ পিছত ভাৰতবৰ্ষৰ মূল লক্ষ্য আছিল যে ভাৰতবৰ্ষই স্বাধীন হিচাপে চলি থাকিব ভাৰতবৰ্ষই স্বাধীন হিচাপে সদায় আগবাঢ়ি থাকিব ভাৰতবৰ্ষই কোনো এখন ৰাষ্ট্ৰৰ তলতীয়া হ'ব নিবিচাৰে অৰ্থাৎ 1947 চনত স্বাধীন হোৱাৰ পিছত ভাৰতবৰ্ষই কোনো কাৰণতে আমেৰিকা আৰু ৰাছিয়াৰ আদৰ্শক কেতিয়াও সমৰ্থন কৰি আমেৰিকা আৰু ৰাছিয়াৰ তেওঁলোকে তলতীয়া হ'ব নিবিচাৰে সো এইটো এটা পইণ্ট এটা আছে ইয়াতে যে দে বিহেভ এজ এ নিউট্ৰেল পজিশ্যন দে টুক দ্য নিউট্ৰেল পজিশ্যন ডিউৰিং দ্য পিৰিয়ড অফ কোল্ড ৱাৰ সো এইকেইটা হৈছে আমাৰ নামৰ কেইটামান মেইন পইণ্ট Secondly, some challenges towards the NAM. Keita namor homukot keitaman challenge asil. Ei challenge keita ami ebar chao. So number 1, in terms of membership, NAM is probably one of the biggest organization. 55% of the world population. Orthat NAM to whole gotei worldor biggest eta organization. Orthat atatko dangor organization. Gotei worldor 55% of population totally involved in the NAM. অৰ্থাৎ গোষ্ঠী বিষয় আন্দোলন এটা ডাঙৰ আন্দোলন আৰু ইয়াতে গোটেই পৃথিৱীৰ জনসংখ্যাৰ 55% 55% ইয়াতে ইনভলভমেন্ট আছিলে সেইটো এটা সেকেন্ড পইণ্ট নাম stood for non-alignment with any superpower. It does not refer to isolation or neutrality, but many of non-aligned movement members were actually quite closely aligned with the one and another of the superpowers. Jodio gosti non-alignment, though non-alignment said about it, it against the two ideologies, but some of the states, some of the members of non-alignment, we see they directly or indirectly connected with one and another superpowers. মানে ইয়াত এইটো কথা কোৱা হৈছে যে আমাৰ নন এলাইনমেন্টৰ যিমানবিলাক মেম্বাৰ আছিলে এই মেম্বাৰবিলাকে কিছু সংখ্যকে বা মেম্বাৰ কিছু সংখ্যক আমাৰ সুপাৰ পাৱাৰৰ আমি অংশগ্ৰহণ বা তেওঁলোকক সাপোৰ্ট কৰা আমি দেখিবলৈ পাওঁ সো এইটো এটা কনসেপ্ট তাত সোমাই আছে General Cento 1955 Central Treaty of Organization যিখন ট্ৰিটি হৈছিল এই ট্ৰিটিত পাকিস্তান আছে পাকিস্তান কিন্তু নামৰ মেম্বাৰ হয় সো পাকিস্তানে আমেৰিকাৰ লগত সম্পৰ্ক প্ৰতিষ্ঠা কৰিছিল সো সেইভাবে নামৰ বাবে এটা চ্যালেঞ্জ যে মেম্বাৰ ষ্টেটস are directly or indirectly connected with one and another superpowers এইটো এটা Third point, relevance of NAM is the post-Cold War era continues to be debated among the political and academic circle because it formed as an attempt to thwart of the Cold War. It has struggled to find relevance in the Cold War ended. Orthat, jodi ami sabojo NAM, relevance of NAM, it is a question. It was a question towards the international politics. Why? Because we see in the present period, in the contemporary period, NAM was failed due to the lack of cooperation, due to the lack of mutual understanding. That's why the relevance of NAM was a question towards the international politics. So here our book said about the international NAM after the post-Cold War. Post-Cold War means after 1991. So after 1991, NAM and its relevance and its role was questioned. অৰ্থাৎ নামৰ কথা কোনে ইমান গুৰুত্ব দিছে বা তেওঁলোক তেনেকুৱাকৈ চলি আছে নেকি গোষ্ঠী নিৰপেক্ষৰ যিমানবিলাক সদস্য ৰাষ্ট্ৰ আছে এই সকলোবিলাক সদস্য ৰাষ্ট্ৰই হিতল যুদ্ধ শেষ হোৱাৰ পিছত তেওঁলোকে ঠিক তেনেকৈ আগৰ দৰে দুয়োটা আদৰ্শৰ প্ৰতি বিৰোধী কৰি তেনেকুৱা স্থিতিতে আছে নেকি এইটো এটা আমাৰ বাবে এটা প্ৰশ্নবোধক চিন হয় কিহৰ বাবে এতিয়া আমি দেখিবলৈ পাওঁ আমাৰ ভাৰতবৰ্ষ আৰু আমেৰিকাৰ সম্পৰ্ক ভাৰতবৰ্ষ আৰু ৰাছিয়াৰ সম্পৰ্ক পাকিস্তানৰ লগত চীনৰ সম্পৰ্ক পাকিস্তানৰ লগত আমেৰিকাৰ সম্পৰ্ক এতিয়াতো আমি কোনো আদৰ্শৰ বিৰোধিতা কৰি থকা নাই সকলোৰে লগত সম্পৰ্ক কৰিছো তেতিয়াহলে নাম হসাকৈ নামৰ ৰোল অৰ্থাৎ গোষ্ঠী নিৰপেক্ষ আন্দোলনৰ প্ৰাসংগিকতা আছে নেকি ইয়াৰ ওপৰত এটা কোৱেশ্চন বোধক চিন এটা হয়
তাৰে পিছত আৰু কিটামান আমি চাবলৈ যাওঁ যদি most of the we see the third world countries means the underdeveloping countries means those countries which are not a part of first and second world war they are known as the third world countries so these third world countries already trying to develop their economic and political fields with the help of or through the policies of two superpower blocs. So most of the members of third world countries they directly or indirectly participated in the developing or the development policies of two superpower blocs. So that's why this scenario question about the role of the NAM in the contemporary period. অৰ্থাৎ আমি প্ৰথম বিশ্ব দ্বিতীয় বিশ্ব আৰু তৃতীয় বিশ্বৰ দেশৰ বিষয়ে জানো প্ৰথম বিশ্ব আমেৰিকাৰ লগত জড়িত উন্নয়নমূলক উন্নত দেশবিলাক দ্বিতীয় বিশ্ব ৰাছিয়াৰ লগত